আৰু নতুন মিটাৰ আপোনাক স্বাগতম জনাইছো এখন গাড়ী আপোনাক চাওক অশোক লিলেণ্ড আপোনাৰ 1615 এখন গাড়ী আজি বিক্ৰী হৈ গ'ল কিমান নামত বিক্ৰী হ'ল কোনে গাড়ীখন কিনিছে তে এখন দি কি কাম কৰিব গুটেখিনি আমি জানিম এখন হৈছে গাড়ী চাওক 20 ফুটি গাড়ী তো বলা আমি ভিডিওটো আৰম্ভ কৰো আৰু তেখেতক আমি মাতু ইয়ালৈ আপুনি ইয়ালৈ আহিব দা নমস্কাৰ নমস্কাৰ তো প্ৰথমে আমাৰ যিমানখিনি সাবস্ক্রাইবার আছে যিখিনি আমাৰ মানে ভিডিও চাব আপোনাৰ প্ৰথমে নামটো কওক আৰু আপুনি ক'ৰ পৰা আহিছে মোৰ নাম কাজিমুদ্দিন পিতাকৰ নাম মোহাম্মদ আলী মই মৰিগাঁও ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ মৰিগাঁও ডিষ্ট্ৰিক্ট কোনখিনি আছৰাগাঁও ঠিক আছে তো এখন গাড়ী মই ভিডিও এটা বনাইছিলোঁ তো হয়তো ভিডিওটো চাই আপোনালোকে আপোনাৰ ল'ৰাই হয়তো ভিডিওটো চাইছিলে তো এতিয়া মই এটা কথা এটা কওঁ একচুৱেলি কি হয় বহুতে জানিব বিচাৰে যে এখন ইমান ডাঙৰ গাড়ী আপুনি কিমান টকাত গাড়ীখন কিনিলে কিন্তু মই 15,25,000 টকাত কিনিছোঁ 15,25,000 নে 16,25,000 15,25,000 একচুৱেলি এইটো অলপমান মই বনাইছিলোঁ আপোনাৰ 16,25,000 আপুনি অলপ ডিছকাউণ্ট পাই গ'ল আপুনি 15,25,000 গাড়ীখন কিনিলে এতিয়া কেছত কিনিলে নে আপুনি ফাইনেন্সত কিনিলে ফাইনেন্সত লৈছে নে আপুনি ডিপি কিমানমান দিছে ফাইনেন্স ডাউন পেমেণ্ট যিটো কয় আপোনাৰ ফাইনেন্স হৈছে আপোনাৰ 11,84,000 টকা বাদ বাকীখিনি মই ডাউন পেমেণ্ট দিছোঁ খুবেই ভাল কথা এতিয়া দুটা মানে আমাক আইডিয়াটো দিয়ক একচুৱেলি কি মানে বহুতে ডাঙৰ গাড়ী কিনিব বিচাৰে বা তেওঁলোকৰ সপোন থাকে এখন যে ডাঙৰ গাড়ী লওঁ মই এটা ব্যৱসায় কৰিম তে এখন গাড়ীৰ আগতে আপোনাৰ কিবা গাড়ী আছিলে নেকি আছিলে ন এতিয়া এনেকুৱা ধৰণৰ এখন যদি গাড়ী লয় এজন মানুহে তেওঁ কিমান টকা ইনকাম কৰিব পাৰে ধৰক মইতো এনে আগৰ গাড়ীটোত মোৰ 50,000 টকা মাহে কিস্তি আছিলে ড্ৰাইভাৰ খিনি দিব আছে তেল আছে হয় নিজৰ প্ৰফিট আছে ধৰক মাহেকত 1,50,000 টকা প্ৰফিট হয় 1,50,000 টকা এটা মানে প্ৰফিট হয় এইটো এটা খুব এটা ইনকাম হয় আৰু এটা ইনকাম মানে 1,00,000 টকাই ধৰিছোঁ 1,00,000 টকা এটা চাওক ইনকাম যদি কৰে এখন গাড়ী লয় তাৰ মেইন কথাটো কি হৈছে আমাৰ এই ভিডিঅ' বনোৱাটো উদ্দেশ্য আপুনি স্বাৱলম্বী হ'ব পাৰে স্বাৱলম্বী মানে কাৰো আণ্ডত চাকৰি নকৰাকৈ কাৰো কাকো তেল নমৰাকৈ আপুনি 1,00,000 টকা এটা ইনকাম কৰিব পাৰে নিজৰ ভৰিৰ ওপৰত থিয় সেইটো ভিডিঅ'ৰ বনোৱাৰ এটাই আমাৰ উদ্দেশ্য বেলেগ উদ্দেশ্য একো নাই যাতে আপোনালোকে মটিভেট হ'ব পাৰে আৰু এই চাকৰি তাকৰি পিছত নগৈ যদি এনেকৈ গাড়ী ব্যৱসায়ত যদি আহে বা গাড়ী লয় তেতিয়া আপোনাৰ খুবেই ভাল হয় তো খুবেই ভাল লাগিল দাদা আপোনাৰ কথা পাতি পিনে আপুনি এনেকুৱা এটা আমাক আইডিয়া দিলে তো ভাল লাগিল আপোনালোকে আৰু গাড়ী লওক নমস্কাৰ আৰু এইদৰে আগবাঢ়ি আপোনালোকে যাব